নতুনকৈ জিঅ' টেগ কৰা ঘৰৰ লিষ্ট ওলাই আহিল। সেই লিষ্টখন আপোনালোকে কেনেকৈ চেক কৰিব? চাওক, আপোনাৰ ঘৰত আহি জিঅ' টেগ কৰিছিল নেকি? নতুনকৈ আপোনাৰ ঘৰত আহি PMAYG বা চৰকাৰী ঘৰৰ কাৰণে জিঅ' টেগ কৰিছিল নেকি? বিয়া লোকসকলে আহি পেলাই যদি জিঅ' টেগ কৰিছিলে, বা চাওক যদি GRS বা GPC আহি পেলাই যদি আপোনাৰ ঘৰত আপোনাৰ চৰকাৰী ঘৰৰ কাৰণে যদি জিঅ' টেগ কৰিছিলে, আপোনাক যদি ফটো মাৰিছিলে, আধাৰ কাৰ্ড যদি লৈছিলে, চ' আপোনাৰ কাৰণে খুবেই ভাল খবৰ। আপোনালোকৰ কিন্তু ভেৰিফিকেশ্যন লিষ্ট বা বেনিফিচিয়াৰী ভেৰিফিকেশ্যন লিষ্ট ইতিমধ্যে ওলাই পৰিছে। চাওক, সেই লিষ্টখন আপোনালোকে কেনেকৈ চেক কৰিব? PMAYG অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপুনি আপোনাৰ হাতত থকা এণ্ড্ৰইড ফোনটোৰ সহায়ত আপোনালোকে কেনেকৈ চেক কৰিব লাগিব। চ' আজিৰ ভিডিঅ'টোত মই সম্পূৰ্ণ প্ৰচেছ মই দেখুৱাই দিম, আৰু আপোনাৰ নামটো আপোনাৰ লিষ্টত আছেনে নাই আপোনাক দেখুৱাই দিবলৈ মই চেষ্টা কৰিম। আপুনি নিজে কেনেকৈ আপোনাৰ নামটো ডাউনলোড কৰি পেলাই কেনেকৈ চেক কৰিব পাৰিব, আজিৰ ভিডিঅ'টোত মই A to Z জনাবলৈ চেষ্টা কৰিম। হে গাইজ, ৱেলকাম বেক টু মাই চেনেল আপডেট। ইউছুফ আপডেটৰ নতুন এটা ইনফৰ্মেটিভ তথা খুবেই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ'লৈ আপোনালোকক মই প্ৰথমে স্বাগতম জনাইছোঁ। চাওক, আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ তথা খুবেই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ'লৈ, য'ত নেকি আজি আলোচনা কৰিম বেনিফিচিয়াৰী লিষ্ট ফৰ ভেৰিফিকেশ্যন। PMAYGৰ ভেৰিফিকেশ্যন লিষ্টখন কেনেকৈ ডাউনলোড কৰিব লাগে, কেনেকৈ আপুনি আপোনাৰ নামটো চেক কৰিব লাগে। চ' আজিৰ ভিডিঅ'টোত সবিশেষ আলোচনা কৰা হ'ব। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। চ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ। আপুনি যদি মোৰ চেনেলত আজি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে, বা মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো এৰি তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব, লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব, যাতে মই আপলোড দিয়া পৰৱৰ্তী সময়ত প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যন হৈ যায় আপোনাক লগ পাওঁ। চ' আহক পলম নকৰাকৈ মূল ভিডিঅ'লৈ আগবাঢ়িছোঁ। চাওক, আপুনি চিম্পলি কি কৰিব? PMAYGৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব লাগিব। তাৰ কাৰণে আপুনি চিম্পলি কি কৰিব? আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, আৰু তাত আহি চাৰ্চ বাৰত আপুনি চিম্পলি টাইপ কৰিব PMAYG বুলি। হয়, চিম্পলি চাওক, একেবাৰে ওপৰত যিটো ৱেবছাইট আপোনালোকে দেখা পাইছে, এইটো ইণ্টাৰফেচত আহি পেলাই চিম্পলি আপুনি একেবাৰে ওপৰত থকা ৱেবছাইটটো, যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ বুলি লিখা আছে, চিম্পলি তাত এনেকৈ ক্লিক কৰি দিয়ক। আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত নতুন এটা ইণ্টাৰফেচ এনেকুৱাকৈ খোল খাই যাব। আৰু এইটো ইণ্টাৰফেচত আহি পেলাই চিম্পলি আপুনি কি কৰিব? আপোনাৰ যিটো পেজটো হয়, পেজটো চিম্পলি যদি ডেস্কটপ ছাইডত নাই, আপুনি এবাৰ ডেস্কটপ ছাইডত ক্লিক কৰি পেলাই কিন্তু চিম্পলি ডেস্কটপ ছাইড কৰি ল'ব। ইয়াৰ পিছত চাওক, চিম্পলি আপুনি একেবাৰে লেফ্ট ছাইডৰ পৰা চাব, ইয়াত আছে এবাউট আছ, আৱাৰ ছফ্ট, ডকুমেণ্টছ, ষ্টেক হোল্ডাৰ, ছাকচেছ ষ্টৰিজ। আপুনি চিম্পলি কি কৰিব? আৱাৰ ছফ্টত ক্লিক কৰিব। আৰু আৱাৰ ছফ্টত ক্লিক কৰাৰ লগে লগে চাওক, ইয়াত তিনিটা অপশ্যন আপুনি দেখা পাব। এটা হ'ল ডাটা এণ্ট্ৰি, নেক্সট আছে ৰিপৰ্ট, আৰু ইয়াৰ পিছত আছে FTO ট্ৰেকিং। আপুনি চিম্পলি ইয়াৰ পৰা কি কৰিব? ৰিপৰ্টত ক্লিক কৰি দিব। আৰু ৰিপৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত নতুন এটা ইণ্টাৰফেচ এনেকুৱা ধৰণে খোল খাই যাব। আৰু এইটো ইণ্টাৰফেচত আহি আপুনি চিম্পলি একেবাৰে স্ক্ৰল ডাউন হৈ তলত আহি যাব, আৰু ইয়াত চাওক 8 নম্বৰ যিটো আছে ছ'চিয়েল অডিট ৰিপৰ্টছ, ইয়াত 1 নম্বৰতে আছে বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন। আপুনি চিম্পলি বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যনত ক্লিক কৰি দিয়ক। আৰু ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত নতুন এটা ইণ্টাৰফেচ খোল খাই যাব। ইয়াত আহি আপুনি চিম্পলি কেইবাটাও অপশ্যন চিলেক্ট কৰিব লাগিব। ইয়াত চাওক আছে অল ষ্টেট, আপুনি চিম্পলি অল ষ্টেটত ক্লিক কৰি আপুনি আপোনাৰ ষ্টেটটো চিলেক্ট কৰি ল'ব। চিম্পলি চাওক, ষ্টেট চিলেক্ট কৰাৰ পিছত আপুনি আকৌ চিলেক্টত ক্লিক কৰিব। এতিয়া চাওক, আপুনি ফাইনেন্সিয়েল ইয়েৰটো চিলেক্ট কৰি ল'ব। নেক্সট চাওক, আপুনি চিম্পলি কি কৰিব? আকৌ চিলেক্টত ক্লিক কৰিব। ইয়াত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণত চিলেক্ট কৰি দিব, ঠিক আছে। নেক্সট চাওক, আকৌ চিলেক্টত ক্লিক কৰিব। ইয়াত চাওক, আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আকৌ আপুনি চিলেক্টত ক্লিক কৰিব। ইয়াত আপোনাৰ ব্লকটো চিলেক্ট কৰি ল'ব, ঠিক আছে। নেক্সট আপুনি আকৌ চিলেক্টত ক্লিক কৰিব। ইয়াত আপুনি আপোনাৰ যিটো VCDC হয়, VCDCটো চিলেক্ট কৰি ল'ব, ঠিক আছে। এনেকৈ গোটেইখিনি বস্তু আপুনি চিলেক্ট কৰাৰ পিছত স্ক্ৰল ডাউন হৈ তলত আহিব। ইয়াত চাওক দ্য এনচাৰ ইজ, ইয়াত চাওক কেপচা এটা দিয়া আছে, নিউমেৰিকেল ভেলু হয়। ইয়াত চাওক নাম্বাৰটো কাউণ্ট কৰি পেলাই চিম্পলি চাওক মোক আহিছে, মোৰ দিছে 86ৰ পৰা 80 গ'লে কিমান থাকিব। চিম্পলি চাওক, মই আনচাৰটো ইয়াত ফিল কৰি দিছোঁ। এতিয়া চিম্পলি চাওক ছাবমিটত এনেকৈ ক্লিক কৰি দিয়ক। আৰু যেতিয়া আপুনি ছাবমিটত ক্লিক কৰি দিব, ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাই যাব। ইয়াত আপুনি চিম্পলি কি কৰিব? ডাউনলোড PDFত এনেকৈ ক্লিক কৰি দিব। যেতিয়া নেকি আপুনি ডাউনলোড PDFত ক্লিক কৰি দিব, ইয়াত চাওক অ'পেন বুলি এটা অপশ্যন আহিব, আপুনি চিম্পলি অ'পেনত ক্লিক কৰি দিব। আৰু ইয়াৰ পৰা আপুনি চিম্পলি আপোনাৰ নামটো চাৰ্চ কৰি চাই ল'ব পাৰিব, ঠিক আছে। সম্পূৰ্ণ লিষ্টখন ইয়াত ওলাই গৈছে। আপুনি চিম্পলি গমে পাইছে কেনেকৈ আপুনি আপোনাৰ লিষ্টখনত নাম আছে নে নাই চাব পাৰিব। চিম্পলি আপুনি কি কৰিব? ইয়াত আহি পেলাই আপুনি কি কৰিব? ওপৰত যিটো চাৰ্চ অপশ্যন দেখা পাইছে, চিম্পলি তাত ক্লিক কৰি পেলাই চাৰ্চ কৰি ল'ব পাৰিব। আপুনি চিম্পলি আপোনাৰ নামটো ইয়াত আছে নে নাই জনাবলৈ একেবাৰে নাপাহৰিব। আৰু যদি নতুনকৈ আপুনি PMAYGৰ কাৰণে এপ্লাই কৰি
কৰিব বিচাৰিছে চ' সেইটো ভিডিঅ' যদি আপোনালোকে বিচাৰে চ' ভিডিঅ'টোত আহি আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব 100টা কমেণ্ট আহিলে মই সেই ভিডিঅ'টোৰ ওপৰত আকৌ নতুনকৈ ভিডিঅ' এটা আপলোড কৰি দিম বনাই দিম কেনেকৈ আপোনালোকে PMAYGৰ কাৰণে আবেদন কৰিব লাগিব কি ডকুমেণ্ট লাগিব তাৰ কাৰণে আপোনালোকে মোৰ হোৱাটছআপ চেনেল এটা আছে ডেছক্ৰিপশ্যনৰ একেবাৰে ওপৰত মই হোৱাটছআপ চেনেলটোৰ লিংক দি ৰাখিম আপোনালোকে চিম্পলি হোৱাটছআপ চেনেলটোত ক্লিক কৰি পেলাই লিংকত ক্লিক কৰি পেলাই আপোনালোকে চিম্পলি হোৱাটছআপ চেনেলটো ফ'ল' কৰি ৰাখিব তাত আমি কিছুমান সৰু সুৰা আপডেটছবিলাক দি থাকোঁ যিবিলাকৰ ওপৰত নেকি ভিডিঅ'বিলাক বনোৱা নাযায় আৰু যদি ভিডিঅ'টো আপোনালোকে ফেচবুক পেজত চাইছে অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈকে ইমানেই চ' এখন বাই বাই